ডেকোরেশন তো দেখি বাৰু আপোনালোকে মই কত আহিছো বুলি ভাবিছে প্ৰথমতে কমেন্ট এটা কৰিবচোন দে আসলতে যেটো পূজাও আহি আছে সেই গতিকে ভাবিলো মই আজি আপোনালোকক এনেকুৱা এটা পৰিবেশলৈ লৈ যাম যিটো পৰিবেশত গৈ আপোনালোকো বহুত বেছি ভাল পাব আসলতে মই আহিছো এখন ৰেষ্টুৰেণ্টলৈ যিখন ৰেষ্টুৰেণ্টৰ নামটো হৈছে হুডুবিল বেম্বো ৰিজৰ্ট আসলতে এই ৰেষ্টুৰেণ্টখন সম্পূৰ্ণ বাঁহ দি বনোৱা হৈছে যিসকল গোলাঘাটৰ হয় তেওঁলোকে হয়তো এই ৰেষ্টুৰেণ্টখন বহুতে চিনি পায় আৰু যিসকল গোলাঘাটৰ বাহিৰৰ লোকে মোৰ ভিডিঅ' চাই আছে আপোনালোকে যদি কেতিয়াবা আহিব বিচাৰে তেনেহ'লে আপোনালোকে গোলাঘাটৰ যি শালমৰা শালমৰাৰ পৰা অকণমান আগলৈ আপোনালোকে গোখালৰ সমীপতে এই ৰিজৰ্টখন দেখিবলৈ পাবই আৰু ইয়াত সম্পূৰ্ণ বাঁহ দি বনোৱা হৈছে প্ৰত্যেকটো কেবিন মানে ইয়াত তেওঁলোকে বাঁহৰ সদব্যৱহাৰ কৰি প্ৰত্যেকটো বস্তু ধুনীয়াকৈ সজাই তুলিছে আৰু দেখিছেই প্ৰত্যেকটো বস্তু ধুনীয়াকৈ কালাৰো কৰি দিছে তেওঁলোকে গতিকে ভাবিলোঁ মই প্ৰথমতে কেবিনটাৰ ভিতৰফালে সোমাই গৈ মোৰ খানাটো অৰ্ডাৰ কৰি লওঁ আৰু ধুনীয়াকৈ কেবিনটোৰ ভিতৰফালে সোমাই গৈ আপোনাৰ মই প্ৰথমতে ফেনৰ চুইচটো দি লৈছোঁ আৰু তেনেকুৱাতে আপোনাৰ ভাইটিজন আহিলেই আৰু আহি পেলাই তেওঁ কি খাম কি নাখাম আমাৰ পৰা অৰ্ডাৰটো ল'লে আৰু ভাইটিজন যিহেতু ইমান সৰু এজন ভাইটি দেখিছে আপোনালোকে আচলতে এই ৰেষ্টুৰেণ্টখন হৈছে আমাৰ এজন অসমীয়া যুৱকৰ গতিকে তেওঁলোকে কৰ্মসংস্থাপনৰ সুবিধাও দিছে অসমীয়া যুৱককেই আৰু এইফালে দেখিছে নহয় গতিকে অৰ্ডাৰ অহা মানে মই ভাবিলোঁ বিলত মাছ ওলাই আছে নেকি চাওঁগৈচোন আৰু সঁচাকৈয়ে এইবোৰ দেখিছে নহয় একদম মাছৰ পোনা ধুনীয়াকৈ ওলাই আছে গতিকে প্ৰথমতে তেওঁলোকৰ ফালৰ পৰা মানে একাপ স্পেচিয়েল চাহ অৰ্ডাৰ কৰিছিলোঁ আৰু সেই চাহকাপ টেষ্ট কৰি ল'লোঁ আৰু তাৰপাছত এইখন হৈছে তেওঁলোকৰ মেইন মেনুখন আচলতে তেওঁলোকৰ মেনুখনত বস্তুবোৰৰ দামবোৰ ইমান বেছিও নহয় আপোনালোকে যদি আহিব বিচাৰে ধুনীয়াকৈ আহিব পাৰিব আৰু দেখিছে প্ৰত্যেকটো আইটেমৰ মানে দামটো যথেষ্ট কম হয় আৰু এইফালে মই যিহেতু আপোনাৰ থালি অৰ্ডাৰ কৰিছিলোঁ গতিকে মোৰো থালিখন আহিয়ে গ'ল আৰু লগত কি কি আইটেম আছে সকলোবোৰ দেখুৱাই দিছোঁ আৰু এইফালে এইখন হৈছে আপোনাৰ আচাৰৰ প্লেটখন আৰু ইয়াতে আপোনাৰ বিভিন্ন ধৰণৰ আচাৰ আছে লগতে কেঁচা চাটনিও আছে আৰু এইফালে এইখন হৈছে চালাডৰ প্লেট আৰু ইমান বেছি ধুনীয়াকৈ সজাই দিছে দেখিছেনে আৰু এইফালে এয়া আছিলে মাছ আৰু এইফালে এয়া আছিলে আপোনাৰ গাহৰি মাংস আৰু এইফালে এয়া আছিলে আপোনাৰ লোকেল চিকেন আৰু লগতে আপোনাৰ ভাজি আছিলে দালি আছিলে সকলোবোৰ আছিলে গতিকে ইমানবোৰ দেখুৱাই থকা নাই আৰু প্ৰথমতে মই টেষ্ট কৰিম ভাবিছোঁ মাছ পিচ মানে আচলতে মই ৰেষ্টুৰেণ্টত মাছ খুব কমহে খাওঁ কিন্তু তেওঁলোকে ক'লে যে আমাৰ ইয়াত মাছটো বহুত বেছি টেষ্টি বনোৱা হয় আপুনি এবাৰ টেষ্ট কৰি চাওক নিশ্চয় ভাল পাব আৰু তেওঁলোকৰ কথামতে মই ধুনীয়াকৈ মাছো অৰ্ডাৰ কৰিলোঁ আৰু এইফালে আপোনাৰ যিকেইটা আচাৰ দিছিলে চাটনি দিছিলে সেইকেইটাও ধুনীয়াকৈ এটা এটাকৈ মানে মোৰ থালিখন প্ৰথমতে সজাই লৈছোঁ আৰু এইফালে এয়া যে দেখিছে এয়া হৈছে আপোনাৰ মাছৰ পেটু দি বনোৱা কল পচলা গতিকে মই প্ৰথমতে মাছটো টেষ্ট কৰি ল'লোঁ আৰু সঁচাকৈয়ে তেওঁলোকে যেনেকৈ কৈছিলে আচলতে তেনেকৈয়ে বহুত বেছি টেষ্টি আছিলে মানে সোৱাদটো বহুত বেছি ভাল আছিলে আপোনালোকে যদি কেতিয়াবা আহে আপোনালোকে ইয়াত মানে এখন থালিও অৰ্ডাৰ কৰি টেষ্ট কৰিব পাৰিব আৰু ইয়াৰ লগতে যদি আপোনালোকে ভাবে যে ভাত নাখাওঁ কিবা চাইনিজ আইটেম খাম তাৰো সুবিধা আছে আপোনালোকে মেনুখন যিটো মই দিয়া আছে দামবোৰ দিয়া আছে আপোনালোকে ধুনীয়াকৈ চাব পাৰিব আৰু সেইমতে আপুনি অৰ্ডাৰ কৰিব পাৰিব আৰু এইফালে মই চিকেনটো টেষ্ট কৰিলোঁ আৰু চিকেনটোৰ লগতে তেওঁলোকে পৰ্কটো কিন্তু যথেষ্ট ধুনীয়া বনাইছিলে দেই গতিকে আপোনালোকে চিকেন হওক পৰ্ক হওক হাঁহ হওক মানে যি হওক আপোনালোকে গোটেইকেইটা আইটেম ইয়াত আহি টেষ্ট কৰিব পাৰিব আৰু দামটো যিহেতু বহুত বেছি নহয় একেবাৰে কম কম দাম হয় মানে আপোনাৰ 120 টকা 180 টকা তেনেকুৱা দাম হয় আৰু যদি আপোনালোকে কেবিনত খাব নিবিচাৰে তেনেহ'লে আপোনালোকে এই ৰুমটোৰ ভিতৰতো বহি ধুনীয়াকৈ খোৱাৰ ব্যৱস্থা আছে যিহেতু আপোনালোকে ইয়াতো ধুনীয়াকৈ বহি খাব পাৰিব আৰু শেষত ভিডিঅ'টো বহুত বেছি দীঘলীয়াও নকৰোঁ ভাবিছোঁ ধুনীয়াকৈ ভাইটিজনৰ লগত অকণমান কথা পাতিলোঁ বাকী আজিৰ ভিডিঅ'ৰ পৰা মই ইমানতে বিদায় ল'লোঁ বাই বাই মানে ইয়াত আপোনাৰ সকলোতকৈ ভাল লাগিছে এটা কথা ইয়াত মানে যিকেইজন আপোনাৰ কৰ্মৰত হৈ আছে সকলোকেইজন অসমীয়া মানে আপোনাৰ যিটো ৰেষ্টুৰেণ্টখন আপোনাৰ আমাৰ অসমীয়া এজন যুৱকৰে হয় অসমীয়া ল'ৰাই খুলিছে আৰু লগতে আমাৰ অসমীয়া যিসকল যুৱক আছে তেওঁলোকক কৰ্মসংস্থাপনৰ সুবিধা দিছে সেই গতিকে বহুত বেছি ভাল লাগিছে হয় নহয় সকলো অসমীয়াই হয়।